아웃스크린 테이블. 아래 뭐 하래요? 꼴 봐야 돼. 예, 버탈가 줄사. 예, 하팔에다 버탈에 빠이빈이 돌빈이. 에르키 하. 얘도 보노야 하. 보노야 하? 상상 손하라고 손해라. 보노야 하? 상상, 어, 와. 얘도 보노야 하? 얘도 보노야 보니까 내가 검 빨아. 키에 탈 뻔. 얘도 정글로 타게. 얘도 하 정글로 타게. 얘도 얼랍 얼랍 이파라 부홀에 아니 보니까 띠 아우 둥이야 되기. 허이. 되기사네? 보이시기다? 어, 뭐 둥이야 라이시디. 어, পোৱালি হাঁহ পোৱালি লাইন টেবুল বংগো এনেকুৱা জাতে মানে আৰু হেৰিটো চাওঁ লুটিয়াই দিয়াচোন তাৰ পেটটো চাওঁ ভৰিকেইটা মই নেজানো নহয় মোৰ এইটোৰ সম্পৰ্কত জ্ঞান নাই জংঘলৰ আপোনাৰ দেখিবলৈ বিৰাট ধুনীয়া লাগিছে আজি চানগ্লাছখনত চানগ্লাছখনত এতিয়া বাঁহী বনাব নাই আজি বোকাটো লাগিবই নহয় পাছলৈ যাওক পাছলৈ যাওক কেমেৰা নহয়নে অ ভালে লাগিছে চচমাখন ভালে লাগিছে এইখন অঁতৰাই দিলেই খতম আৰু খেল আৰু অলপ পাছলৈ বৌ চলে যাওক না বাহি তোমাৰ দেউতাই বাহি বনাই দেখুৱাব দেই বহুত ধন্যবাদ চাই এফালে চাওক ধন্যবাদ